ডিকেএস ব্লগ। তো আজি আমি চাবলৈ যাই আছোঁ ৰাস পূজা। তো সকলোৱে গম পায় যে ৰাস পূজা কি হয়। তো তাতে আমি গৈ আছোঁ, মানে বালিজনা বুলি কয়, তাতে আমি গৈ আছোঁ পূজা চাবলৈ। তো আপোনালোকেও চাই থাকা যে তাতে কি কি হয় আপোনালোকক সকলো মই ঢুকাই থাকিম। তো ব্লগ ভিডিঅ'খন আমি আৰম্ভ কৰোঁ। আমি আহি আহি ফাইনালি আহি পালোঁ। তো আপোনালোকে দেখিবলৈ পাইছা যে সেইখন হ'ল গেটখন। তো তাতে আমি যাম ভিতৰলৈ আৰু আপোনালোকক দেখুৱাব চেষ্টা কৰিম তাতে কি কি হৈ আছে আৰু কি কি হ'ব। তো ব্লগ আগলৈ আমি ভিডিঅ'খন আৰম্ভ কৰোঁ। ফাইনালি আমি পূজালৈ আহি পালোঁ। তো আপোনালোকে আগলৈ চাই থকা এইবোৰ চোৱা, এইফালে পূজা হৈ আছে। তো আহক বোলক আমি পূজাখন আপোনালোকক দেখাই দিওঁ। তো এইখন হ'ল মেইন গেট, আপোনালোকে চাব পাৰিছে। তো ভিতৰলৈ বল আৰু আকৌ আপোনালোকক গোটেইখিনিয়ে মই জানকাৰী দি আছোঁ। ব্লক ভিডিঅ'খন আগবাঢ়ি যাওক। সন্ধিয়া আৰম্ভ হ'ব। তো ইয়াত বৰ্তমান নাম চলি আছে। তো আৰু অকণমান আপোনালোকে
ৰখি থাকা, আপোনালোকে ডান্সো দেখা হ'ব, তো চাই থাকা। বাচ্চাবিলাক আপোনালোকে চাব পাৰিছে। আমাৰ সাংস্কৃতিক সন্ধিয়া আৰম্ভ হ'লহি। তো আপোনালোকে দেখিব পাৰিছে ইয়ালৈ কিমান মানুহ আহিছে চাব বাবে। এইটো বালিজানা হয়, বালিজানাত এইটো ৰাষ্ট্ৰীয় হৈ আছে। ইয়াত আপোনালোকে দেখা পাইছে সাংস্কৃতিক সন্ধিয়া হৈ আছে। ইয়াত বহু ফাইনেলি বৰ্তমান ৰাজ পূজাৰ সাংস্কৃতিক সন্ধিয়া শেষ হ'ল। তো গোটেইকেইটা মানুহবিলাক ঘৰত যাবলৈ ওলাইছে, তো এইপিনৰ পৰা আহি আছে গোটেইকেইটা মানুহ, এতিয়া যাব আৰু। তো আমিও যাবলৈ ওলাইছোঁ এইটো বক্তৃতা। এইখিনিয়ে আৰু। আৰু যদি আপোনাক ভিডিঅ'খন চাই ভাল লাগিলে তেনেহ'লে লাইক কৰিব, আৰু যদি বেয়া লাগিছে তেনে ডিছলাইক কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু সেইটোতো ক'বই নালাগে, বেল আইকনখন অন কৰি থ'ব, কাৰণ মোৰ ন'টিফিকেশ্যন আপোনাৰ মোবাইলত যেতিয়া আহি থাকে সেইখনে আৰু। চ' ফ্ৰেণ্ডছ, এটা কেছ হৈ গ'ল যে, মানে এটা প্ৰব্লেম হৈ গ'ল, কাৰণ আমি আহি আছিলোঁ, তো ৰাস্তাতে আমাৰ হেৰি এইটো চাব পাৰে বাইকৰ তেল শেষ হৈ গ'লে। তো এতিয়া আমি খোজকাঢ়ি খোজকাঢ়ি যাই আছোঁ। কেনে লাগিছে ভাই? আমাৰ একদম লাগিছে, উপায় নাই আৰু, কাৰণ ইমান ৰাতি আৰু তেল ঠেল ক'তো নাপাম আৰু। সেইটো কাৰণে সেনেকৈ খেলি খেলি লৈ যাই আছোঁ আৰু আমি। তো একদম অৱস্থা চাইছে, একদম বেয়াকৈ অৱস্থা চাইছে পাইছে। পূজা চোৱা এইটো আৰু পাইছোঁ আৰু, নহয় এইবিলাক স্মৃতি।